আমার অসমৰ মুখ্যমন্ত্রী মহোদয়, আপনি আমার এই এক নং বগুড়িবাড়ি গাঁৱৰ সুবুৰীটোৰ যি মাথেৰি বুঠিমাৰি নদীয়ে সহায় লৈ গল, সেই সহায় লোৱা জাগাৰ যিখিনি ঠাই, সেই ঠাইখিনি আমাৰ সম্পূৰ্ণ বিধ্বস্ত অৱস্থা হৈ গল। গতিকে মহোদয় ছাৰ, আপুনি আমাৰ এই সন্মুখ ফালৰ যিখিনি ঘৰ বাৰী আছে সবৰে শেষ হৈ গল। গতিকে হিমন্ত বিশ্ব ছাৰক আমি আন্তৰিক অনুৰোধ কৰিছোঁ যাতে তেখেতে আমাৰ এই সুবুৰীটোৰ অৱস্থা চাই বুজি লৈ যাতে আমাক সংস্থাপনৰ ব্যৱস্থা কৰি দিয়ে আৰু মাথেৰিটো যাতে পুনৰ সংস্থাপন কৰে, তাৰ কাৰণে অনুৰোধ জনালোঁ। এতিয়া আমাৰ এই অৱস্থাত আমাৰ খাব লোৱাৰ কোনো ব্যৱস্থা কৰিব পৰা নাই। চৰকাৰৰ ফালৰ পৰা আমাক অলপ সহায় কৰিছে, নকৰা নহয়, চাউল দালি তেল দিছে, কিন্তু খোৱাৰ ব্যৱস্থা আমি কৰিব নোৱাৰোঁ, কাৰণ আমাৰ ঘৰ বাৰী ইতিমধ্যে নাই। আমাৰ ঘৰ বাৰী যিহেতুকে নাই, আমি এতিয়া মাথেৰিতে আশ্ৰয় লৈ আছোঁ। সেই আশ্ৰয়স্থল হয় যদিও আমি গৰু মা ছাগাল হাঁহ পাৰা পাৰা নহয় হাঁহ আমি কাষত লৈ পেলাই আমি থাকিব লগা হৈছে, এনেকুৱা অৱস্থাত আছো ছাৰ। গতিকে ছাৰ আপুনি আমাক সহায় কৰক, আমাৰ এই চুবুৰীটোক আপুনি অলপ সহায় কৰক, আপুনি অলপ চাওক, এইখিনি আমাৰ অনুৰোধ, এইখিনি আমাৰ অনুৰোধ।